Good morning everyone. মই Gitasri আপোনাক মোৰ YouTube channel Healthy Village স্বাগতম জনাইছো। মই আজি ভিডিওটো কোন বেলেগ ধৰণে বনাইছো কিয়নো মোৰ দুগৰাকীমান ভণ্টিয়ে ফোন কৰি মোক বাৰে কৈ আছে যে ভিডিওটো তুমি বনোৱা ধৰণতকে অকমান যদি তুমি এক্টিভিটি মানে উইথ এক্টিভিটি কৰা তো মানুহে চাই বেছি ভাল পাব, বেছি এট্ৰাক্টিভ হ'ব। তো মই ভাবিলো এবাৰ তেনেকেও ট্ৰাই কৰি চোৱা যাওক। মোক ভাল পায়, মোক মৰম কৰে কাৰণে তেওঁলোকে মোক এডভাইচ দি ফোন কৰিছে। তো মোৰ মৰমৰ ভণ্টি তিনিওগৰাকীলৈকে বহুত ধন্যবাদ। তো আজি মই বৰ বেলেগ ধৰণৰ বিষয় এটা লৈ আলোচনা কৰিম বুলি অহা নাই। আজি মই জাষ্ট মোৰ ল'ৰাৰ ৰুমটো আমি কেনেদৰে সজাইছো সেইটোকে দেখাম। কিন্তু প্ৰথমে কৈ লওক, আমাৰ ঘৰ একেবাৰে নতুন আৰু আমি এতিয়ালৈকে ইণ্টেৰিয়ৰৰ কাম একো কৰিবই পৰা নাই। অকণমান অসুবিধা চলি থকাৰ কাৰণে আমি ঘৰখন মনে বিচৰা ধৰণে সজাই উঠাব পৰা নাই। এতিয়া বলক তাৰ ৰুমটো এবাৰ চাব। এনেকৈ সোমাই এইখন তাৰ বিচনা, সি অকণমান বহলা হ'ল। ৰ'ব অলপ আন্ধাৰ হৈছে, মই লাইটকেইটা দিবলৈ চেষ্টা কৰিছোঁ। এতিয়া পোহৰটো ভাল হৈছে। প্ৰথমে মই বিচনাখন দেখাওঁ। সি প্ৰত্যেকটো বস্তুত নীলা ভাল পায়, নাজানো কিয়। সৰুৰ অৱস্থাৰ পৰা সি নীলাত ভাল পায়। এইখন তাৰ কাৰণে তাৰ জন্মতে বনোৱাৰ বিচনা। এইখন বিচনাৰ বয়স এতিয়া 12 বছৰ ৰানিং, তাৰ কাৰণে বনোৱা। সি অকণ বহলা হ'লকৈ ভাল পায়, প্ৰত্যেকটো নীলাত ভাল পায় কাৰণে মই চেষ্টা কৰোঁ। ৰাতি শুবৰ সময়ত বিচনা চাদৰখন উঠাই দিওঁ, কিন্তু দিনত হ'লে মই তাৰ ৰুমটো এনেকৈ থওঁ। তাৰপিছত হ'ল এইখন তাৰ বিচনা য'ত সি শুৱে। আৰু এইখন হৈছে পঢ়াৰ টেবুল। এই পঢ়াৰ টেবুলখন তাৰ বহুত পুৰণা পঢ়া টেবুল। আমি নতুনকৈ পঢ়া টেবুলখন বনাই দিয়াৰ কথা চিন্তা চৰ্চা কৰি আছোঁ যদিও মানে ইমান ধুনীয়াকৈ পৰিপাটিকৈ থৈ প্ৰত্যেকখন কিতাপ। আৰু এটা মই বস্তু দেখাওঁ আপোনালোকক, এই পেন ষ্টেণ্ডটো। এইবোৰ দেখিছেনে? এই যে বাকলি, এইবোৰ সি এটা বুদ্ধি কৰি লৈছে যে যেতিয়া সি পেঞ্চিল কাটাৰ কৰিব বা তাৰ টেবুলত ওলোৱা ডাষ্টবিন যিখিনি ওলাব সি ইয়াতে কালেক্ট কৰিব। ফ্ল'ৰো লেতেৰা নকৰে, টেবুলখনো লেতেৰা নকৰে। এইখন বহুত পুৰণা টেবুল আমাৰ আছিল, তাক এতিয়া এখনেই ইউজ কৰিব দি আছোঁ যদিও তাৰ কাৰণে মানে একেটা জেগাতে কম্পিউটাৰৰ কাম কৰিব পৰাকৈও পঢ়িব পৰাকৈও টেবুল এখনৰ কথা চিন্তা কৰি আছোঁ। এইখিনি তাৰ কালাৰ পেঞ্চিলৰ কালেকশ্যন। এইখিনি সি এনেকৈ ৰাখিছে। স্কুলৰ পৰা অহাৰ পিছত এই জেগাখিনিতে তাৰ স্কুলৰ বেগটো থয়। এইটো হৈছে তাৰ বুক চেল্ফ। ইয়াতে সি কিতাপখিনি ধুনীয়াকৈ জাপি থৈ দিছে। ইয়াত চব কিতাপেই আছে। এইখন হৈছে তাৰ য়োগা মেট। সময় পালে সি অকণমান য়োগা কৰে, বা যোৱাকালি স্কুলত নিব লগা হৈছে সেইকাৰণেও উলিয়াই ৰাখিছে। তাৰপিছত ছাইডতে সৰুকৈ তাক লগ কৰিবলৈ অহা তাৰ ফ্ৰেণ্ডখিনি বহিব পৰাকৈ অকণমান এটা ব্যৱস্থা। আচলতে আমি ড্ৰয়িং ৰুমৰ চোফা কিনোতেন তাৰ ৰুমৰ কাৰণেও এনেকৈ অকণমান এক্সট্ৰা মিলাই পেলাই লৈ লৈছিলোঁ। তো এইখন ৱাল সিয়ে পচন্দ কৰিছে ডিজাইন। আৰু এই ডিজাইন যদি আপোনালোকেও লাগত বাকী কোনোবাই বনাব খোজে আপোনালোকে মোক কমেণ্ট কৰিব, কাৰণ বহুত ভাল কাম কৰিলে ল'ৰাটোৱে। সি দুটা কাম পালে মোৰো মনটো ভাল লাগিব। তাৰপিছত এইটো হৈছে আমাৰ ঘৰৰ একমাত্ৰ এক্সাৰচাইজ কৰা ট্ৰেডমিল। ইয়াতে মই কেতিয়াবা আৰু মোৰ ল'ৰাই মাজে আৰু ল'ৰাই বেলেগ ধৰণৰ দুটাহে এক্সাৰচাইজ কৰে। ইয়াতে আমি এক্সাৰচাইজ কৰোঁ, কাৰণ ওলাই যাবলৈ সময় দিগদাৰ হয়। এতিয়া মই তাৰ ৰুমৰ চবতকৈ ভাল লগা পাৰ্টটো দেখাম। এইখন তাৰ ৰুমৰ বেডৰুমৰ খিৰিকী। এজাক ঠাণ্ডা বতাহে একদম চুই যায়। পৰিৱেশটো চাওকচোন, দূৰ দিগন্তলৈকে সেয়া আপুনি অকল খেতি, সেউজীয়া পথাৰ, চৰাই এইবোৰে দেখিবলৈ পাব। পাছত কেতিয়াবা বাৰু মই মোৰ চাৰিওকাষৰ পৰিৱেশটো ভিডিঅ'ত দেখাম। আগতে এটা ভিডিঅ'টো মই কৰি ৰাখিছোঁ, কিন্তু সময় পোৱা নাই আজিও। আৰু এটা দেখাওঁ চিলিংখনৰ ডিজাইনটো। এই ডিজাইনটো সি
নিজে পচন্দ কৰি পেলাই দিছে কৰিব পাৰিছে জানে এইটো বৰ বিশেষ ডিজাইন এটা নহয় আৰু সি নিজেই পচন্দ কৰিছে ডিজাইনটো নেটৰ পৰা লৈছে তেনেকৈ বনাইছে এতিয়া অভাৰঅল তাৰ ৰুমটো এইটো এনেকুৱা লাগিলে ৰুমটো জনাব